নামটো ক'ব আপোনাৰ, আপোনাৰ নামটো ক'ব। মোৰ নাম শ্ৰী মীনা আইন, নমস্কাৰ। মই জুনৰ 23 তাৰিখে আহিছিলোঁ ইয়ালৈ, প্ৰভুক লগ নাপালোঁ। বাহিৰৰ পৰাই মোক এজন ব্যক্তিয়ে প্ৰাৰ্থনা কৰি দিলে আৰু তেল পানী লৈ গ'লোঁ। মোক ক'লে আপুনি সদায় সানিব আৰু মূৰত লগাব, ঘৰ ছটিয়াব বুলি ক'লে। তেনেকৈ কৰোঁতে কৰোঁতে মই এতিয়া মোৰ ভৰি বিষ, কঁকালৰ বিষটো সম্পূৰ্ণ ভাল। মোৰ 17 বছৰ ধৰি হৈ আছিলে, সেইটো ভাল পালোঁ। আৰু ঘৰখনত মই নাছিলোঁ, ঘৰখনত মোৰ ছুইচাইড কেছ হৈছিলে, মা ঢুকাইছিলে, মই ঘৰত 6 বছৰ দিন নাছিলোঁ। এতিয়া মোৰ ঘৰখনতো থাকিব পৰা হৈ গ'ল। ঘৰ ঘাইগাঁও, গহপুৰ ঘাইগাঁৱত। ঘাইগাঁৱত মোৰ নাম শ্ৰী চিনুমণি, নমস্কাৰ। মোৰ নাম শ্ৰী চিনুমণি চেতিয়া। মই ল'ৰাজনীক লৈ প্ৰথমবাৰ যিবাৰ আহিছিলোঁ, ল'ৰাজনীৰ কাৰণে প্ৰাৰ্থনা কৰোঁতে কৰোঁতে মোৰ নিজেও বেমাৰ বহুতখিনি ভাল হ'ল। মোৰ নোৱা হোৱা 3 বছৰমান মই নোৱা হওঁতে পেট কামোৰে, মই ক'ত ডক্টৰ বেজ জ্ঞানী কিমান লগালোঁ, ক'তো ভাল নাপালোঁ। কিন্তু ইয়ালৈ যেতিয়া মই আহিম বুলি প্ৰাৰ্থনা কৰিলোঁ, মোৰ সেইদিনাখনৰ পৰাই মোৰ পেট কামনি ভাল হ'ল। মোৰ প্ৰেচাৰ আছিলে, প্ৰেচাৰো ভাল হ'ল। মোৰ সপোন, ৰাতি সপোন দেখোঁ, সপোনত মই 15 দিন 1 সপ্তাহ সেনেকৈ থাকি মই প্ৰস্ৰাৱ কৰোঁ, সেইবোৰ ভাল হ'ল। মোৰ গেষ্ট্ৰিক আছিলে, গেষ্ট্ৰিকো ভাল হ'ল। সকলো বেমাৰে মোৰ ভাল হৈছে, আপোনাৰ কৃপাত হ'ব। এতিয়া মাত্ৰ কাঁহ এটা অলপ ধৰি আছে, নিচিনাই হৈ আছে বিচনাত। যদি